2022 চনৰ মেট্ৰিক পৰীক্ষাৰ্থীসকলৰ বাবে ছেবাৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনাৱলী। দশম শ্ৰেণীৰ প্ৰতিগৰাকী শিক্ষাৰ্থী এইবাৰ অৱতীৰ্ণ হ'ব লাগিব ছমহীয়া পৰীক্ষাত, নহ'লে বহিব নোৱাৰিব মেট্ৰিক পৰীক্ষাত। ইফালে ৰাজ্যৰ প্ৰতিখন চৰকাৰী শিক্ষানুষ্ঠানে নৱেম্বৰ মাহৰ ভিতৰত সম্পন্ন কৰিব লাগিব ছমহীয়া পৰীক্ষা। অন্যথা পৰীক্ষা অনুষ্ঠিত নকৰা শিক্ষানুষ্ঠানসমূহৰ স্বীকৃতি বাতিল কৰিব ছেবা কৰ্তৃপক্ষই। উল্লেখযোগ্য যে ছমহীয়া পৰীক্ষাত অৱতীৰ্ণ হোৱা প্ৰতিগৰাকী পৰীক্ষাৰ্থীৰ নাম্বাৰ অনলাইন পৰ্টেলযোগে দাখিল কৰিব লাগিব প্ৰতিখন শিক্ষানুষ্ঠানে। নিউজ লাইভক এই কথা জনালে ছেবাৰ সচিব সুৰঞ্জনা সেনাপতিয়ে। আমি পুনৰবাৰ জনাইছো এক ব্ৰেকিং নিউজ, 2022 চনৰ মেট্ৰিক পৰীক্ষাৰ্থীসকলৰ বাবে ছেবাৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনাৱলী। দশম শ্ৰেণীৰ প্ৰতিগৰাকী শিক্ষাৰ্থীয়ে এবাৰ অৱতীৰ্ণ হ'ব লাগিব ছমহীয়া পৰীক্ষাত, নহ'লে বহিব নোৱাৰিব মেট্ৰিক পৰীক্ষাত। ইফালে ৰাজ্যৰ প্ৰতিখন চৰকাৰী শিক্ষানুষ্ঠানে নৱেম্বৰ মাহৰ ভিতৰত সম্পন্ন কৰিব লাগিব ছমহীয়া পৰীক্ষা। অন্যথা পৰীক্ষা অনুষ্ঠিত নকৰা শিক্ষানুষ্ঠানসমূহৰ স্বীকৃতি বাতিল কৰিব ছেবা কৰ্তৃপক্ষই। উল্লেখযোগ্য যে ছমহীয়া পৰীক্ষাত অৱতীৰ্ণ হোৱা প্ৰতিগৰাকী পৰীক্ষাৰ্থীৰ নাম্বাৰ অনলাইন পৰ্টেলযোগে দাখিল কৰিব লাগিব প্ৰতিখন শিক্ষানুষ্ঠানে। আৰু নিউজ লাইভক এই কথা জনালে ছেবাৰ সচিব সুৰঞ্জনা সেনাপতিয়ে।